নমস্কাৰ আপুনি গিলাগে আৰু স্বাগত মোলা এই ভিডিঅ'ত মই আজি এক ৰাত্ৰিক আনিছে আজি এই দিনত সবাই লোক হাতে হাতে মোবাইল ফোন আছে কিন্তু নেটৱৰ্ক স্লো মোবাইল ফোনত নেটৱৰ্ক স্পীড বাঢ়াবা লাগিলে মোবাইলত সেটিং কৰিব লাগিব কেনেকৈ সেটিং কৰে চাব এই সেটিং ৰে কৰিলেহে নেটৱৰ্ক বেছিকৈ পাব তো বেছি কথা নকৈ আমি ভিডিঅ'টো আৰম্ভ কৰিম প্ৰথমে মোবাইল সেটিং অন কৰিব লাগিব সেটিংত যায়া এই যে দেখিছে মোবাইল সেটিংত যাই আমি কি কৰিলে এটা চাব কানেকশন এতে ক্লিক কৰিব ক্লিক কৰাৰ পৰে এইফালে তলত আহিব মোবাইল নেটৱৰ্ক এতে ক্লিক কৰিব লাগিব এতে ক্লিক কৰাৰ পৰে ইনকাকে আহিব এই যে দেখিছে এক্সেস পয়েন্ট নেম এই এক্সেস পয়েন্ট নেমত ক্লিক কৰিলে ইনকাকে আহিব মোলা এটা জিও তো জিও নেট দেখাছে আৰু আপনি গিলে যদি এয়ারটেল বা ভোডাফোন হয় তো ভোডাফোন জিও ইনকাকে দেখাব তো এতে ক্লিক কৰিব লাগিব এতে ক্লিক কৰাৰ পৰে নেম আছে এই যে জিও নেট এতে ক্লিক কৰি লিখিব লাগিব এতে ক্লিক কৰি লিখিব লাগিব জিও 4G তো ইনকাকে আমি ক্লিক কৰি লিখিব লাগিব লিখিলে তো ওকে কৰিব ওকে কৰাৰ পৰে আহিছে জিও 4G এই ফ্লে চাব তলত এই যে সার্ভার আছে আমি দেখা দিছে সার্ভার এতে ক্লিক কৰিব লাগিব এতে লিখিব লাগিব www.google.com के लिखिब লাগিব তেনকে আমরা কি কৰিব সেটিং কৰিব সেটিং গিলা তেনকে যায় ওকে কৰিব এটো হলে তলত আহিব এই যে দেখিছে এফএন টাইপ দে সেটিং ৰে ঠিকই আছে ডিফল্ট এটো ঠিকই আছে ইনকাকে থাকিলে থাকিব দিব লাগে যে এই পিছত যে পৰে যে আছে তলত এফএন protocol যে আছে এটা লিখিব IPv4 বুলি IPv6 এই ঠিকই আছে ইনকাকে থাকিব লাগিব আৰু যদি না থাকে ইনকাই না লিখিব লাগিব তলবা আহিব বিআরআর এই যে দেখিছে বিআরআর এই বিআরআর এতে লিখিব লাগিব আমি চাব তা লিখিব লাগিব এই যে বাৰ আছে কি লিখিব লাগিব এটা সিলেক্ট কৰিব লাগিব সিলেক্ট কৰিলে LTE সিলেক্ট কৰিলে ওকে কৰিব লাগিব ওকে কৰাৰ পিছত চেক কৰিব হৈছে না নি হয় চেক কৰাৰ পৰে আমি কি কৰিব লাগিব এটা না লাগে হৈছে এই যে উপৰত 3 ডট দেখিছে এই যে 3 ডট এই 3 ডটতে আমি কি কৰিব লাগিব ক্লিক কৰিব লাগিব ক্লিক কৰিলে ইনকাকে পেজ আহিব সেভ পেজ দেখিছে এই সেভ কৰিব লাগিব সেভ কৰাৰ পাছত এটা সেভ হলে ইনকাকে আমাৰ সেটিংৰা সেভ হয় তো চাব পরে নেটৱৰ্ক কেনেকৈ স্পীড হৈছে চাব পাব তো বন্ধুসকল আজি এই পৰ্যন্তই ভিডিঅ'টো ভাল লাগিলে লাইক কৰ কমেন্ট কৰ আৰু মনত প্ৰশ্ন থাকিলে কমেন্ট কৰি জনাব পাব জয় হিন্দ